Vieni da fuori. Però ne volevo proprio loro. Quanto non fa quella? Non lo so, ma non credo. দহ হাজাৰ বাৰ হাজাৰ বনাম আৰু ভাইটি আনি বিকিবগৈ এইবোৰ বজাৰত কোনে ক'ত বিকিব তিয়কত যোৰহাট হেৰি আমগুৰি মৰিয়নি এনেকুৱাবোৰ ঠাই ঠাই আনি আনি বিকিবগৈ লাগিব তিয়কত বিকিবলৈ আনি হেৰি চাকত বনোৱা চাকি আনি পেলাই দিয়েহি সেইখিনি চাকিয়ে তিয়কত গোটেইখন ভেজি কৰিলে আমাৰ ওচৰৰ বজাৰ আমাৰ বজাৰত দিবলৈ হেৰি ল'ৰা আঁতৰলৈ যাবলগীয়া হৈছে কষ্ট কৰি 20-25 বছৰ হ'ল আজি কৰা মাটি কাম একো পিনে একোতো সুবিধা পোৱা নাই প্ৰত্যেকবাৰ হেৰিয়া সাংবাদিকো আহে এনেকৈ ফটো চটো মাৰি নিয়ে আজিলৈকে কিন্তু পোৱা মেলা একো নাই চৰকাৰ ঘৰলৈ গৈছোঁ মই চৰকাৰক আবেদন দিছোঁ নিজে গৈছোঁ গাড়ী ধৰি ধৰি কিন্তু কোনো পিনৰ পৰা মই আজিলৈকে চৰকাৰ সুবিধা পোৱা নাই অইন নালাগে এতিয়া লেট্ৰিন দিলে গেছ দিলে মোৰ নিচিনা মানুহে মই লেট্ৰিন গেছ এটাও নাপালোঁ মানে মই হেৰি মুখ্যমন্ত্ৰীৰ ওচৰলৈ গ'লোঁ মুখ্যমন্ত্ৰীয়ে মাত্ৰ এটা এখন চাইকেল দিলে মুখ্যমন্ত্ৰীক আবেদন দিলোঁ ক'লোঁ যে মই এইখনলৈ ক'ত ঘূৰিম গাঁৱলীয়া জেগা মোক কিবা এটি পাই পইচা দিয়ক হ'ব বুলি ক'লে কিন্তু এতিয়ালৈকে হোৱা নাই পোহৰৰ উৎস দিবলৈ মাত্ৰ কেইটামান দিন অমাৱস্যাৰ আন্ধাৰ ৰাখিবলৈ চাকিৰ যি বৈশিষ্ট্য আছে সেয়া হয়তো বৈদ্যুতিক কাৰেণ্টে কৰিব নোৱাৰে বা লাইটে কৰিব নোৱাৰে আলোক্য যে কৰিব নোৱাৰা কামেই চাকিত কৰা হয় কিন্তু বছৰ বছৰ ধৰি এই চাকি নিৰ্মাণ কৰা যে এখন জড়িত হৈ আছে যোৰহাটৰ এটা অঞ্চলত কপিৰাৰ অঞ্চলত কিন্তু তেওঁলোকৰ এটা অভিযোগ আছে কিন্তু বৰ্তমানলৈকে কোনো সা সুবিধা পোৱা নাইকিয়া মৃতশিল্পৰ জীয়াই ৰখাৰ কাৰণে চৰকাৰে কোনো ব্যৱস্থা কৰা নাইকিয়া এইসকল মহিলাই ইতিমধ্যে চাকি নিৰ্মাণৰ কাৰণে জড়িত হৈ আছে তেনেকৈ কৰি আছে নিৰ্মাণ আপোনালোকে জানিব বিচাৰিম ধৰক মৃতশিল্প যিটো আছে অসমীয়া সমাজশিল্প বহুত এই জড়িত শিল্প এটা শিল্প হয় আমাৰ জীয়াই ৰাখিবলৈ আপোনালোকে কিবা চৰকাৰী সা সুবিধা পাইছে নেকি আমি একো সুবিধা আজিলৈকে একো পোৱাই নাই মানে আমি ইমান চাকি কৰোঁ ইমান টেকেলি কৰোঁ আমাৰ ব্যৱসায় মানে অতীজৰ পৰা এইটোকে চলি আহিছে আৰু বিশেষকৈ আমাৰ যিখিনি বস্তু বনাওঁ সেইখিনি পুৰিবলৈ আমাৰ বেছি সুবিধা নাইকিয়া আৰু হাতেৰে বনাওঁ ইজন আহে সুবিধা বিচাৰি পেলাই আমাক ফটো মাৰি নিয়ে আমাৰ মোবাইল নাম্বাৰ নিয়ে কনফাৰ্ম কৰিম বুলিকে আজিলৈকে আমাক একো কনফাৰ্মেই কৰা নাইকিয়া মানে এক নম্বৰ আমাৰ কি বিশেষকৈ আমাৰ যিখিনি বস্তু পোৰা হয় সেই পোৰাৰ সুবিধাটো লাগে বিশেষকৈ আৰু আমাৰ এইবিলাক যিমান কুমাৰ মাটি কৰোঁ সেইখিনি গোটেইখিনি মানে চব ধনৰ ওপৰতে হয় আৰু মতা মানুহ প্ৰায় মানুহেই এইটো কাৰবাৰতে চলি আছে আমিও মাইকী মহিলাসকলো এনেকুৱা কাৰবাৰতে চলি আছোঁ গতিকে আমাক চৰকাৰে যদি সুবিধা ল'বলৈ বিচাৰিছে আমাক এইকণ সুবিধা কৰি দিলে আমি বেছি মানে অকণমান লাভান্বিত হ'ম বুলি ভাবিছোঁ পুৰুষ ধৰি পুৰুষ ধৰি এই কাম কৰি আহিছে মৃত্যুটো জীয়াই ৰাখিছে কিন্তু চৰকাৰে এই ক্ষেত্ৰত কোনো গুৰুত্বপূৰ্ণ ভূমিকা লোৱা নাই চৰকাৰে কোনো যিদৰে চৰকাৰে গুৰুত্ব দিবলৈ গুৰুত্ব দিয়া দেখা পোৱা যোৱা নাইকিয়া যদি ইতিভাৰতে এই বিশেষ প্ৰতিবেদন চৰকাৰে যি কোনো বিষয়ে চাই আছে তেতিয়াহ'লে এই অতি শীঘ্ৰে এইসকল ব্যক্তিৰ ক্ষেত্ৰত এটা গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব বুলি আমি নিশ্চয় আশা ৰাখি ৰাখিছোঁ যোৰহাটৰ পৰা দীপক মুখ্ৰে ইতিভাৰত অসম